যিকোনো বাউল গ্লাছৰে হওক গ্লাছৰে হওক বা মেটেলৰে হওক ল'ব পাৰে। লৈ পেলাই ইয়াতে ফুলবোৰ অৰিজিনেল ফুল বা প্লাষ্টিকৰ যিকোনো ফুল ইয়াতে দিলে মানে এনেকৈ ভাঙি থাকিবতো এনেকৈ দি দিব। দি পেলাই মাজে মাজে মই এইটো হোৱাইট ফুলো দি দিম।
guys, এইটো দেখিছে এইটো হৈ গ'ল মোৰ চিম্পল দেৱালী ডেকৰেশ্যন এনেকৈ হৈ গ'ল এনেকৈ তাত মানে হেৰি এইটো এইটো এইখিনি মানে এনেকৈ ফুল মানে পানীৰ ওপৰতে ধুনীয়াকৈ এনেকৈ মই ফুলখিনি দি দিলোঁ পানীৰ ওপৰতে মই ফুলখিনি এনেকৈ দি দিলোঁ চ' এইখিনি ধুনীয়াকৈ হৈ গ'ল এইটো এনেকৈ ডেকৰেট কৰিব পাৰে তাৰপিছত আৰু আছে গাইজ গুড ইভিনিং এয়া মই মোৰ মানে হলটো অকণমান দেৱালী বুলি আজি ডেকৰেশ্যন কৰিছোঁ স্কুলৰ পৰা আহি মানে গোটেই মানে 7টাৰ পৰা এতিয়া 7:30 বাজিলে পৰা 1 ঘণ্টাতকৈ বেছি হৈ গ'ল 2 ঘণ্টা মানে লাগিলে চ' মই কেনেকৈ ডেকৰেশ্যন কৰিছোঁ আপোনালোকক দেখাওঁ বাৰু এয়া চাওক এইটো হৈছে মেইন এণ্ট্ৰেঞ্চখনত মই এনেকৈ দি দিছোঁ মেইন এণ্ট্ৰেঞ্চখনত মই দি দিছোঁ এনেকৈ মালা দুটা দু চাইডত এনেকুৱা আৰু এনেকৈ মালা আৰু মাজত এইটো এনেকৈ কেনেকুৱা লাগিছে ক'ব মেইন এণ্ট্ৰেঞ্চখন সজালোঁ এনেকৈ ইয়াতে পৰ্দাটো আছেই বাৰু পৰ্দাটো মই অকণমান নাই চ' এনেকৈ কেনেকুৱা লাগিছে জনাব এনেকৈ দি দিলোঁ মেইন এণ্ট্ৰেঞ্চত দুটা মালা আৰু মাজত এটা তাৰপিছত আৰু এটা সেইফালে এণ্ট্ৰেঞ্চ আছে সেইফালে দেখিছে সেইটো এণ্ট্ৰেঞ্চত দি দিছোঁ সেইটো এটা মালা এনেকৈ তাৰপিছত আৰু এইটো ছাইডত চাওক মোৰ মানে লাইট আছিলে লাইটখিনি নজ্বলে মানে বেয়া হৈছে চ' তাতে মই দি দিছোঁ তেনেকৈ মালা 3টা দি দিলোঁ তাৰপিছত এফালেতো এইটো দেখালোৱে এইটো এনেকৈ ডেকৰেট কৰিছোঁ গ্লাছত অকণমান গ্লাছৰ বটলত অকণমান পানী লৈছোঁ তাৰে ওপৰত ফুল দি দিছোঁ আপোনালোকে নেচাৰেল বা আৰ্টিফিচিয়েল যিকোনো ফুল দিব পাৰে মই এতিয়া আৰ্টিফিচিয়েল ফ্লাৱাৰে ইউজ কৰিছোঁ চ' এনেকৈ ডেকৰেট কৰিছোঁ তাৰপিছত এইফালে মই চোফাটো চাওঁ চোফাটোত এনেকৈ যিহেতু মানে দিৱালীটো অকণমান মানে কালাৰফুল হয় চ' মানে মই চোফাটোত এনেকৈ বহিলোঁ চোফাটোত এনেকৈ মানে কালাৰফুল অৰেঞ্জ এণ্ড ব্লু কালাৰফুল শাৰী এটা আছিলে সেইটোকে মই এনেকৈ দি দিছোঁ চোফাটো কেনেকুৱা লাগিছে কওক সেইটো এনেকৈ চোফাটোত তেনেকৈ ডেকৰেশ্যন কৰি দিছোঁ তেনেকৈ তাৰপিছত আৰু এটা চোফাত মই দিছোঁ সেইটো নীলা এটা ক্লোজ দি দিছোঁ চ' এইটো কৰ্ণাৰ কেনেকুৱা লাগিছে চাওক এইটো কৰ্ণাৰ মই আৰু এটা লাইট জ্বলাই দিওঁ ৰ'ব চ' এইটো কৰ্ণাৰ কেনেকুৱা লাগিছে জনাব সেইটো কৰ্ণাৰ কেনেকুৱা লাগিছে জনাব এইটো ডেকৰেট কৰিলোঁ এনেকৈ তাৰপিছত এইটো আছে এইটো ফ্লাৱাৰৰ এইটো তাৰপিছত এইফালে অকণমান আন্ধাৰ হৈছে কিন্তু এইটো চাওক এইটো ডেকৰেশ্যন যিটো কৰিছোঁ এইটো মানে হেৰিটো শাৰীটো মানে ইয়াৰ পৰা পূৰা এনেকৈ পেলাই দিছোঁ সেইখিনি আন্ধাৰ হৈছে এতিয়া এনেকৈ পূৰা পেলাই দিছোঁ মানে পেলাই এনেকৈ পেলাই দিছোঁ এনেকৈ ডেকৰেট কৰিছোঁ তাৰপিছত আৰু মই ৰংগোলীত চাকি মাজৰ এটা ৰংগোলীত হেৰি কৰিছোঁ এইটো চাওক এইটো কেনেকুৱা লাগিছে চাওক চ' এইখিনিয়ে মই আজিনি মানে ইমান টাইম ধৰি অকলে অকলে আছোঁ চ' অকলে অকলে ইমান টাইম ধৰি মানে এইখিনি ডেকৰেশ্যন কৰিলোঁ চ' কেনেকুৱা লাগিছে জনাব কেনেকুৱা লাগিছে জনাব ইমান অহা নাই মানে লাইটিংটো মই অকণমান কম পাই আছোঁ লাইটিংটো কম পাই আছোঁ চ' এনেকৈ এইখিনি সেইখিনি আৰু এইফালে এইটো এনেকৈ আৰু এইফালে মেইন দৰজাৰ এইটো এইখিনি মই এনেকৈ আজি ডেকৰেশ্যন কৰিলোঁ সৰুকৈ তাৰপিছত মই আৰু পিছলৈ আৰু ধুনীয়াকৈ ডেকৰেশ্যন কৰি পেলাই ডেকৰেশ্যন ভিডিঅ' আপোনালোকক দেখাম বাৰু আজিৰটো কেনেকুৱা লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি জনাব তাৰপিছত আকৌ কমেণ্ট কৰি জনাব চাওঁ আজিলৈ আহিছোঁ আৰু মোৰ বহুত ভাগৰ লাগিছে মই একদম মানে মাজে মাজে মানে মূৰ পুৰণি এটা হৈ আছে মাজে মাজে মূৰটো অকণমান হেৰি হৈ দিয়ে অকণমান ভাল হৈছে বাৰু কালিতকৈ বহুতখিনি চ' সেইটোৱে তাৰপিছত মই এতিয়া ভাত চাত বনাম আৰু ভাত চাত খাম
এনেকে মই সিম্পলকে শাড়ী এটা পিন্ধি লৈছো, সিম্পলকে শাড়ী এটা পিন্ধি লৈছো। তাৰপিছত চাকি তাকি জ্বলালো, তাৰপিছত হেয়া ডেকোরেশনটো দেখিলে বেডরুমত কিন্তু লাইটিংটো ঠিক আছিলে। সো এয়াটো মোৰ ডেকোরেশনটো দেখিলেই, এয়া ডেকোরেশন সেইফালে সেইটো সাইড কৰা নাই আৰু দুটা টেবুলৰ সবজি টবজি হেব কৰা নাই আৰু ইমান অতৰাবলৈ টাইম নহল। সো এইখিনি কৰিলো। সো মই এতিয়া বহিয়ে কথা পাতো অকণমান। সো এনেকৈ আৰু ওপৰত মালা এনেকৈ দি দিছোঁ, ওপৰত মালা আনিছিলোঁ এনেকৈ লাইটৰ তাঁৰডালতে এনেকৈ দি পেলাই, এনেকৈ দি পেলাই এনেকৈ দি দিছোঁ এইফালে এনেকৈ। সো এইটো কেনেকুৱা লাগিছে ডেকৰেশ্যনটো জনাব, আৰু আপোনালোকে মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু মোক মৰম দি থাকিব আৰু কমেণ্ট কৰিব। সো আজিলৈ আহিছোঁ, টেক কেয়াৰ, বাই বাই এণ্ড গুড নাইট এণ্ড হেপ্পী দিৱালী টু অল অফ ইউ।